যিবোৰ কথা কাণৰ কাষতহে গুণগুণাই ক'ব পাৰি, সেইবোৰকে ৰজন জনাই কৈ কিয় জেউৰে কেতেকীজনী। তাইৰ বুকু উদঙুৱা কথাত দ্বিতীয়ৰ জোনে উঠ কামুৰি হাঁহে, শিথিল হাতেৰে ৰাতিয়ে টানি লয় নীলা আন্ধাৰৰ উৰণি। প্ৰগলভা যুৱতীৰ দৰে অন্তহীন কথা কৈ পাহাৰৰ পৰা প্ৰান্তলৈ উৰে কেতেকীজনী। তাইৰ অবাধ সংলাপৰ উহ খেদি টোপনি সামৰি কিৰিলিয়াই উঠে শুবলৈ লোৱা চৰাইবোৰে ধীৰ পৰ্বতৰ বুকুৰ পৰা আজুৰ মাৰি এৰাই আহে কলকণ্ঠী নৈখনি।